আজি মানে আমি ব্লগ বনাম বুলি ভবাই নাছিলোঁ, তথাপি ব্লগটো বনাইছোঁ। সকলোৱে চাগে আমাৰ থাম্বনেইল আৰু টাইটেল চাই গমেই পাইছে, আমাৰ জনপ্ৰিয় অভিনেতা কিশোৰ দাস যোৱাকালিৰ পৰা আৰু আমাৰ মাজত নাই। তেওঁ মৃত্যুবৰণ হ'ল যোৱাকালি। আৰু আমাৰ টেলেণ্টেড অভিনেতা কিশোৰ দাস আৰু আমাৰ মাজত নাই। আৰু তেওঁ কেইবামাহ ধৰি হস্পিটেলত কৰ্কট ৰোগত আক্ৰান্ত হৈ ভুগি আছিল। আৰু তেওঁক আৰ্থিকভাৱে আমাৰ জুবিনদা আৰু কেইবা মন্ত্ৰী এম এল এ সকলোৱে তেওঁক আৰ্থিকভাৱে সাহায্য কৰিছিল। কাৰণ এনেকুৱা এটা অসমৰ গৌৰৱ এজন এক্টৰ আমাৰ মাজৰ পৰা এৰি যোৱাটো তেওঁলোকে চোৱা নাছিল। চ' তেওঁলোকে সকলোৱে জনপ্ৰিয় কিশোৰ দাক আৰ্থিকভাৱে সাহাৰ্য কৰিছিল। আৰু তেওঁ ভাবিব নোৱাৰা কথা এইটো, মানে মাত্ৰ 28 বছৰ বয়সত আমাক সকলোকে এৰি থৈ গ'ল। এইটো বহুত দুখ লগা কথা হয়। কিশোৰ দাসে দক্ষিণ কামৰূপ মহাবিদ্যালয়ত শিক্ষা জীৱন আৰম্ভ কৰিছিল। তেওঁ কলেজীয়া জীৱন দক্ষিণ কামৰূপ মহাবিদ্যালয়ৰ পৰা আৰম্ভ কৰি তেওঁ অসমৰ এজন গৌৰৱ এজন এক্টৰ আছিল, অভিনেতা আছিল। আৰু তেওঁ কৰ্কট ৰোগত আক্ৰান্ত হৈ পিছত তেওঁক গুৱাহাটী হেল্থ চিটি হস্পিটেলত এডমিট কৰিলে। তাৰপিছত তেওঁক আৰু তেওঁক উন্নত চিকিৎসালয়ৰ বাবে মুম্বাই প্ৰিন্স আলী হস্পিটেলত এডমিট কৰিলে। তাৰপিছত তেওঁ যোৱাকালি শেষ নিশা ত্যাগ কৰিলে মুম্বাইত দিছিলে হস্পিটেলত। চ' এইটো বহুত ইমোশ্যনেল কথাটো সকলোৱে, মানে আমাৰ এনেকুৱা এজন অসমৰ গৌৰৱ এনেকুৱা টেলেণ্টেড এজন অভিনেতা আমাৰ মাজত আৰু এতিয়া নাই। চ' বহুত বেয়া লাগি আছে, কালিৰ পৰাই বহুত বেয়া লাগি আছে। কালি আৰু আমি ভিডিঅ'টো আপলোড কৰিব পৰা নাই। চ' ভাবিলোঁ আজি আমি ব্লগটো আপলোড কৰিম। আমাৰ জনপ্ৰিয় অভিনেতা কিশোৰ দাসৰ মৃত্যু হ'ল যোৱাকালি। আমি চালোঁ সকলোৱে, মানে তেওঁ এনেকুৱা এজন ষ্ট্ৰং এজন অভিনেতা আছিল। তেওঁ হস্পিটেলত এডমিট হোৱাৰ পিছতো তেওঁ ইনষ্টাত ফেচবুক ইউটিউবত ফটো ভিডিঅ' হাঁহি ধেমালিৰে আপলোড কৰি আছিল। তেওঁ অলপ ভাগৰি পৰা নাছিল, তেওঁৰ মনত এটা সাহস আছিল। মানে তেওঁ বহুত ষ্ট্ৰং আছিল, ষ্ট্ৰং এজন অভিনেতা আছিল। তেওঁৰ মনত সাহস আছিল তেওঁ ভাল হ'ব বুলি, মানে তেওঁ আৰু ভাল নহ'ল। চ' মুম্বাই প্ৰিন্স আলী হস্পিটেলত তেওঁক শেষ নিশা ত্যাগ কৰিলে যোৱাকালি। আৰু তেওঁৰ মিউজিক ভিডিঅ' আমাৰ অসমৰ সকলোৰে প্ৰিয় আছিল, আৰু তেওঁ আমাৰ অসমৰ সকলোৰে প্ৰিয় আছিল। তেওঁক বহুত ভাল লাগিছে, তেওঁৰ ভিডিঅ' আমি সকলো মাত চাইছোঁ। আৰু তেওঁ কেইবাটা, মানে ভিডিঅ' মিউজিক ভিডিঅ'ৰ উপৰিও তেওঁ কেইবাটা ফিল্ম ক্ৰিয়েট কৰিছিল। ফিল্মো চাগে সকলোৱে চাইছে। আৰু তেওঁ এটা ফিল্ম এতিয়ালৈকে আপলোড কৰা নাই। চ' তেওঁ মুম্বাই প্ৰিন্স আলী হস্পিটেলত যোৱাকালি তেওঁৰ শেষ নিশা ত্যাগ কৰিল। ফিল্মটো চাগে আপলোড হ'ব, কেইদিনমান পিছত হ'ব পাৰে। আৰু এতিয়া মানে সকলোৰে মনটো বেছি ভাল নহয়, বেয়া। কাৰণ এনেকুৱা এজন টেলেণ্টেড, এনেকুৱা এজন অসমৰ গৌৰৱ কঢ়িয়াই অনা ব্যক্তি আৰু আমাৰ মাজত এতিয়া নাই। চ' ফিল্মটো চাগে আপলোড হ'ব, কেইদিনমান পিছত সকলোৱে চাব পাৰিব। আৰু তেওঁৰ মানে মুম্বাই প্ৰিন্স আলী হস্পিটেলত এটা মানে শ্বৰ্ট এটা ক্ৰিয়েট ভিডিঅ' আমি চাইছোঁ। সেইখন ভিডিঅ' চাই গম পালোঁ তেওঁৰ এটা ফিল্ম এতিয়ালৈকে আছে আপলোড কৰিবলৈ, এতিয়ালৈকে আপলোড কৰা নাই। সেইটো চাগে আপলোড হ'ব, সকলোৱে চাগে চাব পাৰিব। আমাৰ গোটেই অসমবাসীলৈ এইটোৱে আশা, যাতে তেওঁৰ কাৰণে প্ৰাৰ্থনা কৰি ভগৱানৰ ওচৰত আল্লাহৰ ওচৰত প্ৰাৰ্থনা কৰে যেন তেওঁ যাতে তেওঁৰ আত্মা যাতে শান্তিত থাকে। সেইটোৱে আল্লাহ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি আমি ভিডিঅ'টো কৰিলোঁ। চ' তেওঁলোকৰ কাৰণে সকলোৱে প্ৰাৰ্থনা কৰিব যাতে তেওঁৰ আত্মাই শান্তিগ্ৰস্ত লাভ কৰে।